এটা গড় মানুহৰ কথা শুনে মানুহৰ হৈতেই ফুৰে অসমৰ গৌৰৱ এশিঙীয়া হাবি এৰি মানুহৰ মাজত মানুহৰ সমদলত কিছুদিন পূৰ্বে যোৰহাটৰ উৰণীয়াটোৰ ওপৰত বিচৰণ কৰিছিল এই গড়টোৱে বনৰীয়া আচৰণ এৰি এতিয়া জীৱশ্ৰেষ্ঠৰ বৈশ্যতা মানি লৈছে নেকি অসম গৌৰৱে দৰাচলতে এয়া সঁচা সচিগৰ নহয় ছেফ ৰাইনৰ বাৰ্তা আৰু সজাগতা সৃষ্টিৰ বাবে ৰাজ্য চৰকাৰ তথা জিলা প্ৰশাসনৰ এক প্ৰশংসনীয় আৰু ব্যতিক্ৰমী প্ৰয়াস এই গড়টো হুবহু সাজি উলিয়াইছে নোৱালী বঙাল পুখুৰীৰ মানৱজ্যোতি বৰুৱা আৰু তেওঁৰ সহযোগীসকলে প্ৰায় ডেৰ মাহ কষ্ট কৰাৰ অন্তত নিৰ্মাণ সম্পূৰ্ণ হয় এই গড়টোৰ কেৱল এয়াই নহয় গড়টোৱে চলা ফিৰা কৰাৰ লগতে চকু টিপ মৰা মুখ মেলা কাণ লৰোৱা কাম আদিও কৰিব পাৰে নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট